Hello students, welcome to mathematics tutorial. আমি শিকিছিলো তোমালোকৰ chapter 5 or differentiability topic to আৰু last classত মই তোমালোকক just derivative exist কৰিবলৈ হলে আমি কেনেকৈ চেক কৰিব পাৰো তাৰ ওপৰত অকমান hints দিছিলো আৰু ফৰ্মুলা এটা মই ডেৰিভ কৰি দিছিলো। এটা আজি সোৱা আমি last classত এইটোই পাইছিলো যে আমি এটা ফাংচন suppose y = fx এটা ফাংচন এই ফাংচনটোক differentiable বুলি ক'ব। এই ফাংচন y = fx is said to be differentiable at a point x equals c if this function if y equal fx is differentiable at x equals c then আমি কি পাইছিলো ফর্মুলাটো f dash c equal limit x tends to c fx minus fc by x minus c আমি লাস্ট ক্লাসত এইটো ফর্মুলা পাইছিলো আৰু লগতে এইটো মই তোমালোকক কৈ দিছিলো যে if at x equals c this function is differentiable, that means at x equals c we can draw unique tangent. মই তো তোমালোকক কৈ দিছিলো যে suppose এইটো কার্ভ আৰু এইটো পয়েন্টত যদি x equals c পয়েন্টত যদি তোমাক কয় যে ডেরিভেটিভ এক্সিস্ট কৰে বা ডিফারেন্সিয়েবল, that means এইটো পয়েন্টত এই কার্ভ ডালত তুমি এডালে ইউনিক টেনজেন্ট ড্ৰ কৰিব পাৰিবা আৰু বেলেগ টেনজেন্ট ইয়াতে ড্ৰ কৰিব নোৱাৰা। সাপোজ এইটো পয়েন্ট মানে এইটো পয়েন্টত যদি ডেরিভেটিভ, that means তুমি জিওমেট্ৰিক্যালি এইটো বুজিবা যে এইটো পয়েন্টে কার্ভটোক যত টাচ কৰিব সেইটো পয়েন্টত আমি এডালে টেনজেন্ট মোৰ ইয়াতে অকমান আকাত অসুবিধা হৈছে এডালে টেনজেন্ট ড্ৰ কৰিব পাৰিবা। এটা সাপোজ এইটো কার্ভত যদি তোমাক কয় যে এইটো পয়েন্টত কার্ভডাল ডিফারেন্সিয়েবল হয়নে, এইটো পয়েন্ট যদি এই পয়েন্ট কয় এইটো পয়েন্টত এই কার্ভডাল ডিফারেন্সিয়েবল হয়নে, তো তুমি কবা যে নহয় বিকজ ইয়াতে আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰো। সো ইনফাইনাইট নাম্বাৰস অফ টেনজেন্ট আমি এইটো পয়েন্টত ড্ৰ কৰিব পাৰো। সো এইটো পয়েন্টত নহয়, বাকি কিন্তু বেলেগ পয়েন্টত হ'ব যদি আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব পাৰো। তো তেনেকুৱা অকমান মই আইডিয়া দিছিলো লাস্ট ক্লাসত। এটা সো আমি অকমান ক্লাস 11 ৰ ফর্মুলা বিলাক মনত কৰো। মই আৰু ইয়াতে তোমালোকক ফর্মুলা বিলাক ডেরিভ কৰি নিদিও, তোমালোকে অলৰেডি ফার্স্ট প্ৰিন্সিপল ইউজ কৰি ক্লাস 11 ত কৰিছিলে আৰু মই লাস্ট ক্লাসত ফার্স্ট প্ৰিন্সিপলটো কেনেকৈ আহিছিলে সেইখিনি বুজাই দিছো। যিবিলাকে আগৰ ভিডিওটো চোৱা নাই কাইন্ডলি মোৰ লেকচাৰ ইয়াৰ আগৰ লেকচাৰটো চাই লবা, তোমালোকে প্লেলিষ্টত পাই যাবা লিংকটো। এটা সো ক্লাস 11 ৰ কেইটামান ফর্মুলা মই ইয়াতে তোমাক লিখি দিছো। আৰু মই কৈছিলো যে এটা যদি y equal fx ফাংশন হয় তাৰ যেটো ফার্স্ট ডেরিভেটিভ অর্থাৎ এবাৰ ডিফারেন্সিয়েশন কৰিলে তাক ধৰিলা y হিচাপত যদি লিখিব যায় এনেকুৱাকে লিখে dy by dx, নতুবা বহুতে y dash বুলি পাবা কিছুমান কিতাপত, কৰবাত আকৌ y1 বুলি পাবা, কৰবাত আকৌ fx হিচাপত লিখিলে f dash x পাবা। তো তেনেকুৱা বিভিন্ন টাইপত ইয়াক লিখিব পাৰে। এটা সো আমি ফার্স্ট ফর্মুলা কি পাইছিলো ক্লাস 11 ত। ফার্স্ট একদম ইম্পর্টেন্ট ফর্মুলা y equal x to the power n, যদি এইটো থাকে তেতিয়া dy by dx অর্থাৎ ইয়াৰ যেটো ডিফারেন্সিয়েশন সেইটো ফর্মুলা পাইছিলো n x to the power n minus 1। এইটো ফর্মুলা একদম ইম্পর্টেন্ট হয়। সাপোজ y equal তোমাক x দিলে, তো ইয়াৰ যদি মই ডিফারেন্সিয়েশন হতো তোমালোকক, তো আমি এইটো ফর্মুলাৰে উলিয়াম। এইটো হল ফাংশনৰ ওপৰত যেতিয়া কনস্ট্যান্ট থাকে, এইটো x টো এটা ভেৰিয়েবল বা কেতিয়াবা ইয়াতে ফাংশনো দেখিব হ'ব পাৰে। তো x এটা ভেৰিয়েবল হয় আৰু n এটা কনস্ট্যান্ট হয়। যেতিয়া ভেৰিয়েবলৰ ওপৰত কনস্ট্যান্ট থাকে তেতিয়া আমি এই ফৰ্মটো ইউজ কৰিম। ইয়াতে x to the power 1 আছে, that means x ৰ ওপৰত কনস্ট্যান্ট আছে। সো dy by dx n বিলাকৰ ঠাইত 1 আহিব, কিমান আহিব 1 into x to the power 1 minus 1, that means 1 into x to the power 0, ultimately কিমান পাবা 1 পাবা। তো মনত ৰাখিবা এইবিলাক। সাপোজ y equal x cube দিলে, এইখিনি কিন্তু এক্সামত লাগিব দেই। আজিৰ ক্লাছৰ পৰা মেইনলি তোমালোকৰ এক্সাম ওৰিয়েন্টেড হয়। আগৰ ক্লাছটো জাস্ট মই ফৰ্মুলাটো দিছিলো, আজিৰ পৰা কিন্তু তোমালোকৰ এইখিনি এক্সামত লাগিব, এইবিলাক নোটস কৰি লবা। সাপোজ dy by dx কিমান হ'ব তেতিয়া, n ৰ ঠাইত ইয়াতে আমাৰ 3 দিছে, 3x to the power 3 minus 1, ultimately কি হ'ব 3x square। সাপোজ y equal 1 by x দিলে, তো তেওঁক যদি হতে dy by dx কিমান হ'ব, তো আমি কি কৰিম এইটো আগৰ আমাৰ x to the power n টাইপত এনেকুৱা টাইপত কনভার্ট কৰি লম। তো 1 by x means কি লিখিব পাৰো আমি x to the power minus 1 লিখিব পাৰো। তো কিমান হ'ব আমাৰ dy by dx, n ৰ ঠাইত minus 1 আছে, so minus 1 x to the power n ৰ ঠাইত minus 1 আহিব, again minus 1, so minus x to the power minus 2, ultimately আমি কিমান লিখিব পাৰিম minus 1 by x square, আমি এনেদৰে লিখিব পাৰিম। আশা কৰিছো ধৰিব পাৰিছা। তো মেইনলি y equal x to the power n ফৰ্মুলাটো তোমালোকে মনত ৰাখিবা। এটা নেক্সট আহিছো আমি তাৰ পিছৰ ফৰ্মুলা। সাপোজ এক্সামত দিলে, একচুয়ালি ফর্মুলা নহয় এক্সাম্পলে হয়, x to the power n এৰে আমি ডেৰিভ কৰিব ট্ৰাই কৰিম। নেক্সট সাপোজ এইটো দিলে y equal root x দিলে, তো তোমাক ক'লে dy by dx উলিওৱা।
তো তুমি কি কৰিবা root x means x to the power কি লিখিব পাৰো half লিখিব পাৰো সো কেনেকুৱা টাইপ হৈ গল x to the power n টাইপ হৈ গল x to the power n ৰ ডেৰিভেটিভ আছিল n x to the power n minus 1 সো আমাৰ n ৰ ঠাইত half আহিব half x to the power half minus 1 তো আলটিমেটলি কিমান পাবা half x to the power half minus 1 means minus half তো ওপৰত half থাকিলে x to the power minus half তো তলত আনিলে প্লাস half হৈ যাব again 1 by half 2 এটো 2 তো তলত নামি আহিব আৰু x to the power half means তুমি root x লিখিব পাৰা সো অকমান ফৰ্মুলা হিচাপতে মনত ৰাখিবা যে মেইনলি একেটা হয় x to the power n or n x to the power n minus 1 x ৰ কিমান পাইছো আমি 1 পাইছো বা x স্কয়াৰ ৰ কিমান পাও ডাইৰেক্টলি পাই যায় তো twice x x কিউবৰ কিমান পাও 3x স্কয়াৰ এইবিলাক তো ডাইৰেক্টলি ফৰ্মুলা পৰা ক'ব পাৰি কিন্তু তুমি যদি y ইকুৱেল এইটো অকমান আগত মই যেটো দিছিলো কোনটো দিলো অকমান আগত মই y ইকুৱেল তোমালোকৰ সৰি মোৰ মাইন্ডতে আনে মই কোনটো দিলো অকমান আগত আজি নহক y ইকুৱেল যেটো দিছিলো অকমান আগত তো তেনেকুৱাকে তোমালোকে লিংক হেতু মনত ৰাখিবা ট্ৰাই কৰিবা ঠিক তেনেকুৱাকে যদি এনেকুৱা √x দিয়ে তো √x থাকিলো আমাৰ কি হ'ব y dy by dx ইকুৱেল কিমান হ'ব 1/2 √x এইবিলাক অকমান মনত ৰাখিবা ট্ৰাই কৰিবা কাৰণ এইবিলাক যদি মনত নাথাকে আকৌ এক্সামত তুমি বাৰে প্ৰতি উলিয়াই চাব লাগিলে তোমাৰ বহুত টাইম এনেই গুছি যাব অকমান মনত ৰাখিব পাৰিলে ভাল হয় তো নেক্সট 2 নাম্বাৰ ফৰ্মুলা ইম্পৰ্টেন্ট ফৰ্মুলা 2 নাম্বাৰ আমি পাইছিলো ক্লাস 11 ত ট্ৰিকোনোমেট্ৰিক ৰেশিওৰ পাইছিলো তো সাপোজ y sin x থাকিলে তো তেতিয়া dy by dx sin ৰ কিমান হ'ব cos হ'ব y যদি cos x থাকে dy by dx এখানে লিখি যাবা তোমালোকে dy by dx হ'ব minus sin y যদি 10x থাকে 10x থাকিলে dy by dx হ'ব sec square x y যদি তোমালোকৰ sec x থাকে তেতিয়া dy by dx হ'ব sec x 10x y যদি cosec x থাকে তেতিয়া dy by dx হ'ব minus cosec x cot x আৰু y যদি cot x থাকে dy y যদি cot x থাকে তেতিয়া dy by dx হ'ব minus cosec square x একেটা তোমালকে মনত ৰাখিবই লাগিব মাস্ট বি এক্সামত এইকেটা বাৰ উলিয়াব নিদিয়ে যেটো ক্লাস 11 তে আমি ইয়াৰ উলিওৱা টেকনিক খিনি পাইছিলো জাস্ট তোমালকে মনত ৰাখিলেই হ'ল আৰু মন কৰিবা প্ৰত্যেকটো এটা হিন্ট হিচাপত কৈছো যে কিটাত c আছে যেনেকুৱা cos বা cosec বা cot c থকা বিলাকত সবতে মাইনাস আহিছে মাইনাস তো হেতু এটা আইডিয়া লগাবা আৰু বাকিখিনি যেতিয়া প্ৰবলেম বিলাক সলভ কৰি আমাৰ অটোমেটিক্যালি মনত ৰৈ যাব তোমালোকে কেৱল লিখি লবা এইখিনি নেক্সট তোমালোকে ফৰ্মুলা পাইছিলা ক্লাস 11 ত যে সাপোজ ddx অফ দুটা ফাংশন মই দিলো u plus b এটা কনস্ট্যান্ট নহয় ফাংশন u মানে ধৰি লোৱা fx মই সিম্পলি লিখিছো u বুলি আৰু v মানে ধৰি লোৱা gx সিম্পলি মই v বুলি লিখিছো তো এনেকুৱা দুটা ফাংশন যদি প্লাস হৈ থাকে তোমাক ডিফাৰেন্সিয়েশন কৰিলে তুমি ইচ্ছা কৰিলে সেপাৰেট কৰি লব পাৰা du by dx plus dv by dx সিমিলারলি মাইনাস থাকিলে এনেকুৱাকে সেপাৰেট কৰি লব পাৰা এগেইন যদি ইনটু থাকে দুটা ফাংশনৰ মাজত ইনটু ধৰি লোৱা এনেকুৱাকে থাকিলে তো এনেকুৱাকে থাকিলে ফাৰ্স্ট কি কৰিবা ফাৰ্স্ট প্ৰথমটো যেটো ফাৰ্স্ট আছে u টোক ডিফাৰেন্সিয়েট কৰিবা অৰ্থাৎ du by dx এটোক u ডেশ বুলি লিখিব পাৰি v টো তেতিয়া এনে থাকিব প্লাস এবাৰ u এনে থাকিব সেকেন্ড ইনিক ডিফারেন্সিয়েট dv by dx নেক্সট যদি এনেকুৱা কোৱেশ্চন দিয়ে ddx of u by v তো তেতিয়া কি কৰিবা তলত আহিব তলৰটো যেটো ডেনোমিনেটৰ পাৰ্ট থাকে তাৰ স্কয়াৰ দ্যাট মিন্স v স্কয়াৰ আৰু ওপৰত মাল্টিপ্লিকেশনৰ দৰে সেম হয় ফাৰ্স্ট ওপৰটো তাৰপিছত v এনে থাকিব মাইনাস এবাৰ u এনে থাকিব আৰু তলৰটো ডিফাৰেন্সিয়েশন dv by dx নেক্সট কেতিয়াবা ধৰিলো এনেকুৱাকৈ দিব পাৰে ddx of k u where k is constant k to constant but u to এটা ভেৰিয়েবল বা ফাংশন তো যদি কনস্ট্যান্ট মাল্টিপ্লাই থাকে তুমি কনস্ট্যান্টটো বাইৰত উলিয়াই লৈ যাবা উলিয়াই লৈ গৈ বাকি ভেৰিয়েবলটো ডিফাৰেন্সিয়েট কৰিবা আৰু কেতিয়াবা ধৰিলা সিঙ্গল কনস্ট্যান্ট থাকিব পাৰে তো তেতিয়া কি হ'ব ইয়াৰ ডিফাৰেন্সিয়েশন 0 হ'ব মনত ৰাখিবা সিঙ্গল কনস্ট্যান্টৰ ডিফাৰেন্সিয়েশন 0 কিয় 0 আমি হেতু অকমান পিছত তোমালোকে নিজে ভাবিলে ধৰিব পাৰিবা মই আগতে কৈছিলো যে ডিফাৰেন্সিয়েশন এক্সিষ্ট হ'বলৈ হলে সদায় আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব পাৰিব লাগিব বাট কনস্ট্যান্ট ফাংশন সাপোজ মই যদি কেট ঠাইত তোমালোকক 2 দিও ইয়াতে ভ্যালু আমাৰ এটো কেনেকুৱা হৈ গল y = 2 এনেকুৱা টাইপ ফাংশন হৈ গল y = এটা কনস্ট্যান্ট ফাংশন ইয়াৰ গ্ৰাফডাল কেনেকুৱা হ'ব y = 2 পইণ্টেৰে যাব আৰু ইয়াৰে যিকোনো পইণ্টত যদি তুমি টেনজেন্ট ড্ৰ কৰিব খোজা ইয়াতে তুমি টেনজেন্ট ড্ৰ কৰিব ইউনিক টেনজেন্ট ড্ৰ কৰিব তুমি নোৱাৰিবা তো দ্যাটস হোৱাই ইয়াৰ ডেৰিভেটিভ বিলাক কি হ'ব 0 হৈ যাব বা এনেকুৱাকো ভাবিব পাৰা এই টেনজেন্ট আমি আকৌ আগতে পাইছিলো যে ডেৰিভেটিভ মানে কি বুলি পালো আমি স্লোপ অফ টেনজেন্ট বুলি পাইছো
আকৌ স্লোপ অফ টেনজেন্ট মানে ক্লাস 11 ত আমি tan থিটা বুলি পাইছিলো তো ইয়াত যদি তুমি মন কৰা এই কাৰ্ভ ডালাই x এক্সিছৰ লগত কিমান এংগল কৰিছে 180 এংগল কৰিছে বা 0 ডিগ্ৰী এংগল কৰিছে তো tan 0 মিন্স আকৌ কিমান হয় 0 হয় তো তেনেকুৱা আকৌ তোমালোকে আইডিয়া কৰিব পৰা কথাবিলাক তো এইখিনি পাই গলো এইখিনি নোটস কৰিবা একেবাৰে ইম্পৰ্টেন্ট হয় ইয়াৰ পিছত এটা মই আজি তোমালোকক ডিফাৰেন্সিয়েচন কৰাৰ বিষয়ে টেকনিক যেটো মই দিম বুলি কৈছিলো নেক্সট ক্লাছত দিম আজি এটা ইম্পৰ্টেন্ট থিওৰেম প্ৰুফ কৰি দিছো যেটো এক্সামত দিয়ে 4 মাৰ্কছৰ হয় থিওৰেমটো তো লিখি লবা তোমালোকে থিওৰেমটো হৈছে if a function f is differentiable if a function f is তোমালোকে ভালকৈ লিখি লবা if a function f is differentiable at a point c then it is continuous at that point but not conversely কি কৈছে যে এটা ফাংশন f যদি c x equal c point মানে c point means কি x equal c এই c point means x equal c এটা ফাংশন f যদি x equal c পইণ্টত ডিফাৰেন্সিয়েবল হয় তেন্তে হেইটো ফাংশন হেই পইণ্টত কন্টিনিউয়াস হ'ব অৰ্থাৎ তুমি যদি এটা ফাংশন নিজে মন কৰিবা কথাবিলাক এটো সাপোজ x equal c পইণ্ট এটা এটা ফাংশন y দিয়া আছে y equal fx তো এই ফাংশনটো যদি x equal c পইণ্টত ডিফাৰেন্সিয়েবল দ্যাট মিন্স কি তুমি ইয়াতে ইউনিক টেনজেন্ট ড্ৰ কৰিব পাৰিছা তেতিয়া কি কৈছে হেতু ফাংশন কন্টিনিউয়াস হ'ব এটা সোৱা যদি এইটো ফাংশনত তুমি ইউনিক ডিফাৰেন্সিয়েবল নহল হেতেন দ্যাট মিন্স কি বস্তুবিলাক বুজি লবা যে যদি এই ফাংশনটো c পইণ্টত ডিফাৰেন্সিয়েবল নহল হেতেন তেতিয়া আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰিলো হয় তো ইউনিক টেনজেন্ট কেতিয়া ড্ৰ কৰিব নোৱাৰি ফাংশনটো নিশ্চয় এটা ব্ৰেক হ'ব লাগিব হেতু পইণ্টত x equal c পইণ্টত তেতিয়া এইটো পইণ্টত কি হ'ব আমাৰ এই ফালো এডাল টেনজেন্ট থাকিব ইয়াতো টেনজেন্ট থাকিব আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰিম বাট ইয়াতে আমি কি পাইছো যে ফাংশনটো ডিফাৰেন্সিয়েবল দ্যাট মিন্স তুমি ইউনিক টেনজেন্ট ড্ৰ কৰিব পাৰিছা আৰু যদি ড্ৰ কৰিব পাৰিছা দ্যাট মিন্স কি ফাংশনটো ধুনিয়াকৈ এনেকুৱাকৈ হেইটো হেই পইণ্টত কন্টিনিউয়াসলি নিশ্চয় গৈ থাকিব লাগিব তেতিয়া তুমি ড্ৰ কৰিব পাৰিবা সো তেতিয়া কি হ'ব যদি ডিফাৰেন্সিয়েবল হয় মাস্ট বি ফাংশনটো কন্টিনিউয়াস হ'বই এতিয়া আমি জিওমেট্ৰিক্যালি বুজিলো বাৰু কি কলো কথাখিনি এতিয়া আমি প্ৰুফ কৰি দেখাব লাগিব আৰু কৈছে বাট নট কনভাৰ্সলি মিন্স কেতিয়া ফাংশন এটা এনেকুৱা কন্টিনিউয়াস থাকিব পাৰে কন্টিনিউয়াস গৈ থাকিব পাৰে বাট হেতু ফাংশন ডিফাৰেন্সিয়েবল নহব পাৰে দ্যাট মিন্স তাৰ কোনবা এটা পইণ্টত হয়তো তুমি ইয়াতে ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰিবও পাৰা তো আমি চাম বাৰু কেতিয়া নোৱাৰি ড্ৰ কৰিব কিবা কন্ডিশন আছে নেকি আমি একলগত প্ৰুফটো চাই লম এটা আমি আহিছো প্ৰুফটো লৈকে তো লিখিবা প্ৰুফ তো তোমাক ফাৰ্স্ট তুমি যেটো আমি ফার্স্ট পার্টটো আমি প্রুফ কৰো তো ইয়াতে লিখিবা ফার্স্ট পার্ট অর্থাৎ ডিফারেন্সিয়েবল হলে কন্টিনিউয়াস হ'ব বুলি আমি প্রুফ কৰিম তো তোমালোকে লিখিবা যে সাপোজ the function f is differentiable at the point x equal c তোমালোকে লিখিবা ধৰা হল x equal c পইণ্টত f ফলনটো অৱকলনীয় দেন আৰু আমি আগতেই পাইছিলো যদি ডিফাৰেন্সিয়েবল হয় তেতিয়া আমি কি ফৰ্মুলা পাইছিলো দেন f dash c equal limit x tends to c fx minus fc divided by x minus c এইখিনি আমি অলৰেডি পাইছো এতিয়া আমি কি দেখাব লাগে এই ফাংশনটো x equal c পইণ্টত আমি কন্টিনিউয়াস দেখাব লাগে আৰু এটা পইণ্টত কন্টিনিউয়াসৰ ডেফিনিশন কি ছিল left hand limit equal right hand limit equal fc or limit x tends to c fx equal fc আমি এইটো দেখাব লাগিব ইয়াৰে যিকিনো এটা দেখাব লাগে আমি এটা মন কৰিবা নাও fx minus fc মানে মই এনেকুৱাকে লিখিব পাৰিম নে ওপৰত fx minus fc লিখিলো তলত এক্সট্ৰাকে x minus c লিখিলো এগেইন ইয়াতে মই যেটো এইখিনি এক্সট্ৰাকে দিছো তলতো x minus c ৰে ডিভাইড মাল্টিপ্লাই কৰি দিছো সাইডত তেতিয়া মোৰ x minus c ক্যান্সেল কৰি আলটিমেটলি fx minus fc লিখিব তো কি কলো মই যে fx minus fc ক মই এনেকুৱাকে বনাইছো যে fx minus fc তলতো x minus c আৰু এইফালে x minus c আলটিমেটলি দুটা পাৰ্ট ক্যান্সেল কৰি কি লিখিব fx minus fc লিখিব আৰু মই এটো কিয় কৰিছো বিকজ মই এইটো পাৰ্ট প্ৰুফ কৰিব গৈ আছো কন্টিনিউয়াস আৰু তাত মোক fx fc দুটা টাৰ্ম থাকিব লাগিব সো মই এনেকুৱাকে বনাই ললো আৰু যেহেতু মই যি কন্টিনিউয়াস প্ৰুফ কৰিব লাগে তাত লিমিট আহিব লাগিব লিমিট x tends to c সো ইয়াতো মই বোথ সাইডত লিমিট লম লিমিট x tends to c এফালে হ'ব fx minus fc আৰু ইয়াতো মোৰ বোথ সাইডত লিমিট আহিব লিমিট x tends to c fx minus fc by x minus c into x minus c
মই লিমিট লৈ ললো both সাইডত মই ওপৰখিনি মুছি দিছো তো both সাইডত মই লিমিট লৈ ললো এটা নেক্সট মই লিমিটটো সেপাৰেট কৰিম ভাগ ভাগ কৰিম আগতে আমি পাইছো যে লিমিট এনেকুৱাকে থাকিলে এক্সাৰসাইজ 5.1 ত পাইছিলো ভাগ ভাগ কৰিব পাৰি তো লিমিটটো এবাৰ fx ৰ লগত আহিব আৰু মাইনাস লিমিটটো fc ৰ লগত আহিব ইকুয়াল এইফালৰ লিমিটটো ফাৰ্স্ট প্ৰথমখিনিৰ লগত আহিব fx minus fc divided by x minus c into লিমিটটো এবাৰ ইয়াৰ লগত আহিব x minus c লগত আহিব এইটো আমি ফৰ্মুলাটো এক্সাৰসাইজ 5.1 ত পাইছিলো লিমিট এনেকুৱাকে থাকিলে সেপাৰেট কৰিব পাৰি এটা মন কৰিবা নেক্সট স্টেপত এইখিনি ফাৰ্স্ট খিনি আমি সেম তেনেকুৱাকৈ ৰাখিম ইয়াতে যদি x ৰ ঠাইত c পুট কৰিব লাগে বাট ইয়াতে কোনো x নাই সো ডাইৰেক্টলি fc থাকিব এইখিনি মানে অলৰেডি আমি ফৰ্মুলা পাইছো f dash c আৰু ইয়াতে তুমি যেটা x ৰ ঠাইত c পুট কৰি দিবা c minus c means 0 আলটিমেটলি এইখিনি হৈ যাব 0 আৰু মই এইটো কাম কিয় কৰিছিলো এটা তোমালোকে নিশ্চয় চাগে অলপ আইডিয়া কৰিব পাৰিছা যে কিয় আমি ইয়াতে x minus c ৰে ডিভাইড কৰিছিলো এই ফৰ্মুলাটো আনাৰ কাৰণে f dash c ৰ ফৰ্মুলাটো আনাৰ কাৰণে আৰু যাতে এইখিনিও আমি এইফালে 0 বনাব পাৰো তো নেক্সট স্টেপত আমি এটা কি পাই গলো লেফটত থাকিলে আমাৰ লিমিট লেফটত থাকিলে লিমিট x tends to c fx minus fc equal 0 ultimately কি পালা limit x tends to c fx equal fc আৰু এইটো আমাৰ কি আছিল কন্টিনিউটিৰ ডেফিনিশন আছিল ফৰ্মুলা এইটো আমি মন কৰা মই সাইডত লিখি ধৰিছো এইটো আছিল সো ultimately কি পালো therefore the function f is continuous at x equal c আশা কৰিছো সকলে বুজি পাইছে একদম ইম্পৰ্টেন্ট ফৰ্মুলা হয় এটো তোমালোকে মনত ৰাখিব ট্ৰাই কৰিবা তো নেক্সট আইছো আমাৰ কনভার্স পার্ট তো লিখিবা নেক্সট পার্ট বা সেকেন্ড পার্ট বা কনভার্স পার্ট যে লিখা তো লিখিলো কনভার্স পার্ট তো কনভার্স পার্টত কি কৈছে যে কনভার্সলি ট্ৰু নহয় বুলি দেখা পৰিছে দ্যাট মিন্স কন্টিনিউয়াস হলে ফাংশন এটা ডিফারেন্সিয়েবল নহব পাৰে বুলি আমাক দেখা পৰিছে তো এতিয়া আমি দেখাব লাগিব দ্যাট মিন্স ফাংশন আমি এনেকুৱা এটা এটো যেটো নহয় বুলি দেখাব দিছে আমি এটা এক্সাম্পল দেখালো হ'ব তো আমি এটা এনেকুৱা এক্সাম্পল লম যেটো এক্সাম্পল আমাৰ ফাংশন কন্টিনিউয়াস হ'ব গ্ৰাফডাল বাট তাৰে কোনোবাটো পইণ্টত আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰিম অকমান মন কৰা ভাবিবলৈ একদম সিম্পল তো ধৰি লোৱা তুমি fx মডুলাস x ললা আৰু আমি অলৰেডি মডুলাস x ৰ কাৰ্ভ আঁকিছো ক্লাস 11 ত মডুলাস x কেনেকুৱা আছিল যি কিনো ভ্যালু ললো পজিটিভ অৰ্থাৎ এনেকুৱাকে কাৰ্ভ ডালছে আৰু মন কৰা এই যেটো মডুলাস x ফাংশনৰ আমি কাৰ্ভ আঁকিলো ইয়াৰ এইটো পইণ্টত x 0 পইণ্টত তুমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰা বিকজ এনেকুৱাকো এডাল টেনজেন্ট যাব এনেকুৱাকো যাব বহুত টেনজেন্ট আঁকিব পাৰিবা আৰু যদি আমি ইউনিক টেনজেন্ট ড্ৰ কৰিব নোৱাৰো দ্যাট মিন্স সেইটো পইণ্টত ডিফাৰেন্সিয়েবল নহব তো হেইটোই লিখা আৰু আনহাতে আমি দেখিলো যে মডুলাস x তোমাৰ কিন্তু কন্টিনিউয়াস কাৰ্ভ আছিল আমি কলমটো নুঠুৱাকে দাঙি আঁকিব পাৰিছিলো সো হেইটো লিখি দা যে fx মডুলাস x is continuous but not differentiable at x equal 0 ইয়াতে 1 মাৰ্ক থাকিব এইখিনি পিছৰ পাৰ্টত আগৰ পাৰ্টত 3 মাৰ্কস থাকিব আশা কৰিছো এইখিনি তোমালোকে ধৰিব পাৰিছা আৰু আজিলৈকে এইখিনি নোটস কৰা ইয়াৰ পিছৰ ক্লাছত মই তোমালোকক ডিফাৰেন্সিয়েট আমি এতিয়া কেনেকুৱাকে শৰ্টকাটত কৰিব পাৰো হেতু মই টেকনিকটো শিকাই দিম আৰু তাৰ লগে লগে তোমালোকে আৰামত এক্সাৰসাইজ 5.2 ৰ পৰা এক্সাৰসাইজ 5.7 লৈকে আৰামত তোমালোকে কমপ্লিট কৰিব পাৰিবা আৰু লগতে আগৰ দৰে যদি ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু লগতে তোমালোকৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত মোৰ ইউটিউবৰ ভিডিওবিলাক শেয়াৰ কৰিব নাপাহৰিবা থ্যাংক ইউ